Good. Speed, speed, speed. 7. Speed. 8. Speed. 9. Speed. 10. To improve your running. তো ভাই এনেকুৱা এটা সিরিজ লৈ আহিছে 30 দিনৰ ভিতৰত আপোনালোকৰ মানে ৰানিং ইম্প্ৰুভ কৰাৰ কাৰণে চেষ্টা কৰিব। তো আপোনালোকৰ সেইটো দায়িত্ব হয় ইয়াক আকোৱালি লোৱাৰ কাৰণে। তো ভাই কেনেকৈ এক্সাৰচাইজ কৰে বা কেনেকৈ ৰানিং কৰে সম্পূৰ্ণ ভিডিঅ' এটা প্ৰভাইড কৰি দিম, সিৰিজ চিষ্টেমত দি দিম। ইম্প্ৰুভ ৰানিঙে হওক চাই চিলিং বাৰে হওক বা লং জাম্পে হওক, কেনেকৈ ইম্প্ৰুভ কৰিব লাগে, কিহৰ ওপৰত ভিডিঅ' লাগে কমেণ্ট কৰি জনাবা। আৰু নিজৰ ৰানিং কেনেকুৱা হৈ আছে বা কিমান টাইম লাগি আছে কমেণ্টত জনাই দিবা। তো বিগিনাৰসকলৰ কাৰণে ভিডিঅ' হয়, ভিডিঅ'টো শেষলৈকে চাই থাকিব। জয় হিন্দ, জয় ভাৰত। ট্ৰেচাৰ সূৰ্যা 2.0 চেনেলটো সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বিশেষ কৰি বিগিনাৰ ল'ৰা ছোৱালীসকলৰ কাৰণে এইটো ভিডিঅ' হয়, ল'ৰা আৰু ছোৱালী দুয়োটাৰ কাৰণে ভিডিঅ' হয়, যিসকলে মানে নতুন কৰি এইবাৰ আছাম পুলিচ ABUBৰ কাৰণে প্ৰিপাৰেশ্যন কৰিছে বা কামাণ্ডো বেটেলিয়নৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে। তো সেইসকলক প্ৰথমতে ক'ব খুজিছোঁ, যদি আপোনালোকে এতিয়াও ৰানিং আৰম্ভ কৰা নাই বৰ্তমানৰ পৰা ৰানিং আৰম্ভ কৰি দিয়ক। কাৰণ আপোনালোকৰ এপ্লাই আৰম্ভ হোৱাৰ পিছত হয়তো আপোনালোকে এমাহ বা 1.5 মাহ টাইম পাব। তাৰ ভিতৰত আপোনালোকে টাইমৰ ভিতৰত আহি যাব লাগিব। অৰ্থাৎ আপোনালোকে টাইমটো গমেই পায় 14 মিনিট ABUBৰ কাৰণে আৰু ইয়াতে আপোনালোকৰ 20 মিনিট কামাণ্ডো বেটেলিয়নৰ কাৰণে। ৰানিঙত আপোনালোকে পূৰা টাইমৰ ভিতৰত আহিলে নহ'ব। এক্সিলেণ্ট আপোনালোকৰ লং জাম্পতো থাকিবই লাগিব আৰু ৰানিঙতো আপোনালোকৰ মানে এটা মাৰ্ক 10ৰ ওপৰত লাগিব। কামাণ্ডো বেটেলিয়নে হওক চাই ABUBতে হওক। তো আপোনালোকক প্ৰথমতে কৈ দিওঁ, যিসকল ল'ৰা ছোৱালী একদম নতুন কৰি মানে ৰানিং এতিয়ালৈকে বৰ্তমানলৈকে আজিলৈকে মানে কৰা নাই, বাৰু সৰুতে কেতিয়াবা খেলা খেলিছিল বা কিবা কৰিছিল, মই সেইটো নকওঁ। প্ৰথমতে আপোনালোকে ৰানিং কৰাৰ আগত এটা বস্তু কৰি ল'ব, যিটো ষ্ট্ৰেটছ হয়। মানে আমাৰ গাঁঠিবিলাক যিবিলাক থাকে, গাঁঠিবিলাক মানে জইনবিলাক ভাঙি দিব লাগিব। ঠিক তেনেকুৱা কৰি ভৰিটো আপোনালোকে ভৰিবিলাক পকিয়াই কঁকালটো এনেকৈ পকিয়াই কেনে আৰু লগতে হাত তাতবিলাক অকণমান মানে ইপিনে ইপিনে ঘূৰাই কেনে মানে অলপ ফ্ৰী কৰি দিব। তাৰপিছত ৰানিংটো আৰম্ভ কৰিব। ৰানিংটো কেনেকৈ হিচাপত আৰম্ভ কৰিব, মই আজি প্ৰথম মানে অকণমান দৌৰিলোঁ আৰু দৌৰি এনেকুৱা লাগিছে বুকুটো বহুত বিষাইছে। মানে বহুত দিন হ'ল দৌৰা নাছিলোঁ, বাকী ডিউটিত বিজি আছিলোঁ তেনেকুৱা হিচাপত। তো আজি সেইকাৰণে মই প্ৰথমতে ভিডিঅ'টো বনাইছোঁ। প্ৰথমতে আপোনালোকে কি কৰিব, দৌৰাতে আপোনালোকে এটা বস্তু এম কৰি ল'ব যে মই আজি 5 মিনিট দৌৰিম বা আজি 10 মিনিট দৌৰিম এনেকুৱা। প্ৰথমতে টাইমটো আপোনালোকে চাব নালাগে যে শ্বেডিউলত কি আছে, 10 মিনিটত কভাৰ কৰিব লাগিব, 20 মিনিটত কভাৰ কৰিব লাগিব, সেইটো চাব নালাগে। কাৰণ যি গতিকে আপোনালোকে বিগিনাৰ হয়, প্ৰথমে ৰানিং কৰিব। তো তাৰ কাৰণে আপোনালোকে এটা টাইম নিজে এটা মানে গান লগাই দিব বা আপোনালোকে এটা নিজতে মানে মোবাইলত টাইমটো চাই ল'ব যে মই আজি 5 মিনিট দৌৰিমেই। সেই 5 মিনিটটো আপোনালোকে এনেকুৱা দৌৰিব নালাগে পূৰা স্পীড আজি দৌৰিম এনেকুৱা নহয়, একদম মানে শ্ল' স্মুথলি পূৰা একদম মানে বোলাত থাকি অকণমান মানে খোজকঢ়াত থাকি অলপ স্পীড দিব। আজি 5 মিনিট, কালি 10 মিনিট তেনেকৈ ইম্প্ৰুভ কৰি লৈ যাব। আপুনি যিদিনাখনে 30 মিনিট অৰ্থাৎ আধা ঘণ্টা দৌৰিব পাৰিব, আপোনাৰ সেইদিনাখনে আপোনালোকে তাৰপিছত আপোনালোকে এদিন টাইম চাব, টাইম চাই কেনে দৌৰিব। প্ৰথমতে আপোনালোকে 5 মিনিটৰ পৰা আৰম্ভ কৰক, 5, 10, 15, 20 এনেকুৱা হিচাপত টাইমটো মানে ইনক্ৰিজ কৰি যাই থাকক। তো দৌৰাৰ আগত যিখিনি কৰিব পাৰোঁ ষ্ট্ৰেচ কৰি ল'ব, প্ৰথমতে ফ্ৰী কৰি ল'ব বডিটো অকণমান জঁপিয়াই কেনে এনেকৈ জঁপিয়াই কেনে অকণমান ফ্ৰী কৰি ল'ব, তাৰপিছত দৌৰিব। আৰু দৌৰি উঠি বাকী আপোনালোকৰ প্ৰথমতে কেইটামান এক্সাৰচাইজ দিম মই, আৰু সেই এক্সাৰচাইজকেইটা কৰি ল'ব। এতিয়া মই ধৰি লওক মই এতিয়া মানে দৌৰিছোঁ আৰু দৌৰি আহি কেনে মই অকণমান মানে জিৰাম, আৰু জিৰাম মানে দৌৰি আহি কেনে জিৰাই দিব নালাগে। তো আপোনালোকে প্ৰথমতে এনেকুৱা হিচাপত মোক বিষয়তে তলৰ পিনে এনেকুৱা হিচাপত আপোনালোকে ওপৰত এৰি দিব। তো এনেকুৱা হিচাপত ভাগৰটো আপোনালোকে মানে ৰেষ্ট কৰি ল'ব অকণমান ভাগত। তাৰপিছত আপোনালোকে এক্সাৰচাইজ কৰিব। কেনেকুৱা হিচাপত প্ৰথমতে আপোনালোকে কি কৰিব, ভৰিৰ এক্সাৰচাইজ কৰিব। কাৰণ ভৰিটো মানে গমে পায় যেতিয়ালৈকে আমাৰ টপিনাত লাগি নাযায় তেতিয়ালৈকে আপোনালোকৰ খোজ দীঘল নহয়। গতিকে তেনেকুৱা হিচাপত কেইটামান এক্সাৰচাইজ দিম, সেইকেইটা এক্সাৰচাইজ কৰিব লাগিব। তো আজিৰ ভিডিঅ'টো এইখিনিতে ষ্টপ কৰিলোঁ। নেক্সট ভিডিঅ'টো মই এক্সাৰচাইজকেইটা দেখাই দিম আৰু চিলিং বাৰ বা লং জাম্প কেনেকৈ ইম্প্ৰুভ কৰিব লাগে তাৰ ওপৰত ভিডিঅ' বনাই দিম। তো এইখিনিয়ে ক'ব লগা আছে। জয় হিন্দ, জয় ভাৰত, জয় অসম।